আপোনালোকে তো গম পাইছে এটা মই কৈ আছো আৰু আজি মানে সেকেন্ড ডে মোৰ নিজৰ ঘৰত থকা আৰু আপোনালোকে ফার্স্ট ভিডিওটোত বহুত মৰম চেনে দিছে সবে চাইছে আৰু কেনেকুৱা পাইছে এইটো ভিডিওটো মানে কমেন্ট কৰি কৰি সবে জনাব আৰু আজি মানে ভাবিছো যে নিজৰ মা দেউতা আৰু ভাইটি ভণ্টি যোন যোন আছে মানে সবকে চিনাকি কৰাই দিওঁ এইটো ভিডিওত আৰু ঘৰটো বাৰু হোম টুৰ দিম বাৰু আপোনালোকে বহু মানে বহুতে কমেন্ট কৰিছে যে জলদি জলদি লাগে হোম টু ঘৰটো দেখুৱাব লাগে নেকি দেখুৱাম লাহে লাহে দেখুৱাম আপোনালোকক আপোনালোকে ভিডিঅ' কেইটা গোটেই কেইটা চাই থাকক নেকি চব ভিডিঅ' চাব ধামাকা মানে ধামাকা ধামাকা গোটেই খোৱা ভিডিঅ' হৈ যাব আপোনালোকে গোটেই খোৱা ভিডিঅ' চাই থাকক তাৰ মাজতে এটা পাই যাব আৰু আজি আপোনালোকেতো চবে এক্সাইটেড হৈ আছে মোৰ ঘৰৰ মানুহখিনি দেখিবলৈ কাকতাতো ঘৰৰ মানুহখিনি চব দেখিলে এতিয়া মোৰখিনি চাবলৈ এক্সাইটেড হৈ আছে লাহে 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 দেখুৱাই আছো আপোনালোকে পুৰা স্কিম নকৰাকৈ শেষলৈকে চাই থাকক আৰু যোনসকল মোৰ চেনেলত নতুনকৈ আহিছে চবে ছাবস্ক্ৰাইব কৰক আৰু পুৰণা কিছুমানে নকৰে নহয় তেওঁলোকে কৰি লওকচোন ছাবস্ক্ৰাইব কচোন চবৰে কৈ দিব চবে ছাবস্ক্ৰাইব কৰি দিব আপুনি ডাঙৰকৈ কোৱা আৰু এতিয়া আপোনালোকে দেখিছে ঘৰৰ পৰা আহিলো আহি পেলাই এয়া মোৰ ভাইটি স্কুলত মানে স্কুল গৈছিলে স্কুলৰ পৰা লৈ ললো তোমাৰ নামটো কৈ দিয়ে চবকে হেল্ল' মোৰ নাম পাঞ্জল এয়া পাঞ্জল তাৰ নামটো আৰু আপোনালোকে চবেই চাওঁ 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 গতিকে এইটো চাওক মোৰ চবতচে সৰু মানে ইয়ে চবচে আমাৰ ফেমিলিটোৰ চবচে সৰু ইয়ে ইয়ে মানে একলতা সন্তান নেকি ইউ এক নম্বৰ জমনি দেই বাবা ভিডিঅ' বিলাকত ওলাই থাকে নাই ইউ আপোনালোকে চাব তেতিয়া গম পাব নেকি আহি এতিয়া পাই গলো আৰু এইফালে পুৰা মায়ে কাপোৰ কানি ধুই দিছে আৰু এইফালে চাওঁ ইমান মস্ত বেগ তুলি পেলাই যায় আপোনালোকে বহুত ডাঙৰ ডাঙৰ বুলি ভাবিব নাই চাং নাই কটিয়া মটিয়া অকণমানিকা পোৱালি এই কিমান ডাঙৰ মই ক্লাছ টিলে পাইছেহে এতিয়া আহি গল মোৰ ভণ্টি বাবুটো গৈছিলে স্কুল এতিয়া এই গ'ল কলেজ কলেজৰ পৰা মানে আহিছে আহি মানে লগে লগে ভিডিঅ'টো কৰি দিলে তাৰখিনি লাজত থাকিব পৰা নাই মানে এতিয়াতো চব স্কুল কলেজ চব খুলি গ'ল না আহা সোমাই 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 তাৰপিছত কথা পাতিম আৰু যাওঁ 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 ঠিকে আছে ঠিকে আছে আৰু কিবা কিবি এটা কৈ দে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে আপোনালোকে আমাৰ বাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু 1 মিলিয়ন কৰি দিব সোনকালে জোৰকে ক'ব ন আপোনালোকে আমাৰ বাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু সোনকালে 1 মিলিয়ন কৰি দিব ভাই মজা আয়া ভাইটিটোকতো দেখালো দেখা এয়া এজনী ভণ্টি এতিয়া জাষ্ট না কলেজৰ পৰা আহিছে এন্টাৰ মানে অকণমান দেৰি হৈ যায় 3টামান বাজি যায় কলেজত যা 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 কাপোৰ চাপোৰ খোলাৰ লগে তাই পলাইছে ভিডিঅ'ত ওলাব বুলি তাই পলাইছে এতিয়া আহি পাই গলো পাকঘৰ এইফালে মায়ে কাম বন কৰি আছে আপোনালোকে চবেতো বেছিকৈ ডিমাণ্ড কৰি থাকে যে মাক দেখাবা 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 এতিয়া দেখাই দিছে এইজনীয়ে মোৰ মা হয় আৰু কিবা এটা কৰি চেনেলটো চাগে ছাবস্ক্ৰাইব কৰি দিব কৈ দিয়া পাখি চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব আৰু যেনেকৈ ইমান দিন মম দি আহিছে আগলৈও দি যাব মানে বহুতে লাজ কৰে এইটো যে কিমান চাগে প্ৰেক্টিছ কৰি থৈছে নহয় ক'বলৈ বাৰু একো নাই ধুনীয়াকৈ আপোনালোকে চাই লওক এতিয়া তেনেহ'লে কাম বন কৰি থাকা আৰু এতিয়া যাওঁ এতিয়া ফাইনেলি দেখাব আছে আপোনালোকক আপোনালোকক মানে মোৰ দেউতাক ন দেউতাক দেখাব লগা আছে দেউতাকতো দেখাওঁ আমি মানে মই ওলাই আছোঁ যে সেইকাৰণে ওলাই আছোঁ মানে ওলাই যাওঁ অকণমান গৈ পেলাই মানে কি কি হ'ব কি কি নহয় আপোনালোকে চাই থাকক তেতিয়াহে গম পাব আৰু এতিয়া আমি এইফালে গাড়ী চাড়ী উলিয়াই ল'লোঁ অলপমান বজাৰ আছে বজাৰ চজাৰ কৰি আহোঁ আৰু তেতিয়া মানে মোৰ দেউতাক চিনাকি কৰাই দিম আৰু নেকি ভিডিঅ'ত দেখুৱাই দিম কাকোৱে পুৰা ওলাই কৰি আহি গ'ল বোৱা ল'ৰা এতিয়া গৈতো ল'ৰালৈকে বজাৰটো কৰি আহোঁ মানে বতৰটো আজি বেয়া ন বৰষুণ চৰষুণ দিয়া বতৰ আৰু কি হ'ব আৰু ক'লা ক'লা হৈ গ'ল তেনেহ'লে চাই দিব আপোনালোকে শেষলৈকে আৰু এইফালে এতিয়া আমি আছোঁ বজাৰত এইফালে এয়া ভাইটি আৰু এইফালে মায়ে মানে কিবা মানে ডাঙৰ চাই এটা কেৰাহী চাই আছে যিহেতু মানে মানে দেউতাক লাগিয়ে থাকে আৰু যে ৰেচিপি চেচিপি বনাই না এইটো চাইছে একে মস্ত কেৰাহীটো এতিয়া বহুত বজাৰ চজাৰ কৰি ল'লো এইফালে ডিমৰ পাতা চাতা ল'লো এইফালে পুৰা বজাৰ চজাৰ আছে এইবিলাক কাকোৱে গাড়ী চলাই আছে ঘৰ গৈ লৈ গৈ পুৰা ধামাকা কৰি আপোনালোকে পুৰা চাই থাকক শেষলৈকে A few moments later. এতিয়া বজাৰ কৰি আহি ঘৰ পাই গলোহি আৰু পাই পেলাই দেখিছে নে এইবোৰ চাওক পুৰা যোগাৰ কৰি দিলে এফালে বাবাই এয়া চাওক এইবিলাক এতিয়া মিক্সিত মাৰিব এয়া বিলাহী কাটি আছে মায়ে এফালে বাও মজা আজি এইটো গোটাই গোটাই পৰিব দে দেখিছে নে এইটো পুৰা গোটাই গোটাই পৰিব আজি আৰু এতিয়া শেষত দেখুৱাব গৈ আছো এয়া মোৰ দেউতা দেউতা মানে মই দেউ
দেউতা পাপা এনেকৈ বোলো একো বুলি নামাতো মই বাবা বুলি মাতো এয়া বাবা এতিয়া দেখিছে নাই এয়া পুৰা গোটা গোটা ব্ৰইলাৰ একদম পুৰা ফ্ৰাই কৰি আছে একদম তামাম ৰেচিপি হ'ব কিবা এটা কৈ দিয়া আপোনালোকে পাখিক যেনেকৈ মৰম দি আছে এতিয়া আগলৈকো তেনেকৈ মৰম দি যাব তো কি ক'ম আৰু ন হৈছে হৈছে ইমানখিনি যে কৈছে সেইটোৱে বহুত আৰু আৰু এতিয়া যে আপোনালোকে দেখিছে এইবোৰ যে ফ্ৰাই চ্ৰাই কৰিছে আৰু এইবোৰ বস্তুবোৰ যে উলিয়াই লৈছে এয়া একদম পুৰা তামাম ৰেচিপিবিলাক ধমাকা বনাই আছো আৰু এটা চেনেল আছে চেনেলটো নাম কি আছে বুলি কৈ দিয়ক ক্ষিতিশ ভাই বুলি আছে আৰু মই বাৰু ডেছক্ৰিপশ্যনত লিংকটো দি দিওঁ আপোনালোকে যদি এই ৰেচিপিটো আজি এই ৰেচিপিটো একদম মজা ৰেচিপিটো যদি চাব বিচাৰিছে বা আগৰ ৰেচিপিবিলাক চাব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত গৈ লিংকটো ক্লিক কৰি চাব আৰু যেনেকৈ মোক মৰম চেনেহ দি আছে তেনেকৈ মোৰ বাবাকো মৰম চেনেহ দিব আৰু নেকি নিশ্চয় তেনেহ'লে চাই থাকক আৰু সেইবিলাক দেখুৱাই আছো এতিয়া মায়ে বাবাই পুৰা খানা বনাই আছে আমি ইয়াত মস্তি মজা কৰি আছো কেনেকুৱা মজা কি হৈছে কি ইয়াত মজা হ'বলৈ ডিম দেখুৱাই নাছিলো নেকি ন তেনেহলে এতিয়া খাই লও সবে বা বহিয়ে দিও আৰু ময়ো দে আৰু এইফালে বহি দিলো খাবলে আপোনালোকেও যদি এনেকুৱা ৰেচিপি ঘৰতে বনাই ট্ৰাই কৰিব বিচাৰে তেনেহলে ডেছক্ৰিপশ্যনৰ লিংক আছে চাব চেনেলটো চালে হল আৰু আপোনালোকে পাই যাব নেকি আৰু এইফালে আমাৰ কংকি মইনা আৰু এয়া পাহিয়ে আৰু আপোনালোকে যদি চাই ভাল পালে ভিডিঅটো লাইক কমেন্ট শ্বেয়াৰ ছাবস্ক্রাইব সব কৰি দিব নেকি আৰু আপোনালোকক বাৰু মই নগাঁৱলৈ যোৱাৰ আগতে আমাৰ তেজপুৰৰ ঘৰটো হোম টুৰটো দি দিম বাৰু আৰু ঘণ্টাটো বজাব